হেল্ল' এভৰি ওৱান আছলাম আইকুমেন নমস্কাৰ আপোনালোক সকলোকে মোৰ চেনেল চামিমছ ৱৰ্ল্ডৰ অন্য এটি নতুন ব্লগলৈ স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলোৰে খবৰ ভাল লাইক কৰা মোৰো ভালে আৰু এটা কথা আজি যদি মোৰ চেনেলত কোনোবা নতুনকৈ আহিছে তেন্তে প্লিজ মোৰ চেনেলটো লাইক শ্বেয়াৰ এণ্ড লগতে ছাবস্ক্ৰাইব কৰি দিব দেই আৰু ভাবিছোঁ আজিৰ দিনটো আপোনালোকৰ মাজত শ্বেয়াৰ কৰোঁ বুলি দিনটোত কি কি কৰোঁ ৰাতিপুৱা শুই উঠিয়ে মই আৰু আম্মাই মিলি ব্ৰেকফাষ্ট বনাওঁ তাৰপিছত গোটেইখিনিয়ে মিলি ব্ৰেকফাষ্ট কৰোঁ কৰি মেলি হাজবেণ্ডক ডিউটিলৈ পঠিয়াই মেলি এই কামখিনি কৰোঁ আৰু ভাবিছোঁ ৰুমটো আজি ধুনীয়াকৈ চাফা কৰোঁ বুলি আৰু হোৱাইট ফাৰ্ণিচাৰ হয় যে সেইটো কাৰণে বহুত বেছি লেতেৰা হয় আৰু আপোনালোকৰ প্ৰায়ভাগে মোক বেডখনৰ কথা সুধি থাকে আৰু লগতে ইনষ্টাগ্ৰামতো সোধে যে বেডখন মই ক'ৰ পৰা লৈছিলোঁ কিমান প্ৰাইজ কেতিয়াবা এদিন পূৰা ডিটেইলছত মানে বেডখনৰ ভিডিঅ' এটা বনাম দেই আৰু আপোনালোকৰ প্ৰায়ভাগে কয় যে বহুত বেছি ভাল লাগে বুলি তাৰ কাৰণে থেংক ইউ ছ' মাচ মোৰ জানেনে সপ্তাহত তিনি চাৰিদিন এনেকৈ ডাষ্টিং কৰিয়ে থাকিব লাগে হোৱাইট ফাৰ্ণিচাৰ হ'লে এইটোৱে প্ৰব্লেম হয় যে দেখিবলৈ খুব বেছি ভাল লাগে কিন্তু মানে ৰেগুলাৰ চাফা কৰি থাকিব লাগে আৰু ভাবিছোঁ আজি নতুন বেডশ্বীট এখন পাৰোঁ বুলি আৰু লগতে আপোনালোকে প্লিজ কমেণ্ট কৰি জনাবচোন দেই আপোনালোকে ক'ৰ ক'ৰ পৰা মোৰ ব্লগ চাই আছে কমেণ্টত জাগাডোখৰ নামটো মেনচন কৰি দিব ঠিক আছে ভালৈ গা চা ধুই মেলি উঠিলোঁ আৰু মাতৰ যে একদম অৱস্থা বেয়া হৈ আছে মাত খাৰ শুনি প্লিজ নাহাঁহিব দেই মানে গাটো বেয়া বহুত বেছি কাহ হ'ল যোৱাকালি আৰু আজি মাত পূৰা ভাঙি গ'ল আৰু এইফালে চাওকচোন এই গাল কাপোৰ ধোৱা হ'ল আজি আৰু ৰ'দটো দিছে এতিয়া বাৰু ৰ'দটো অকণমান মানে সোমাইছে আৰু ধুনীয়াকৈ খানা চানা বনালোঁ আৰু এতিয়া ভাবিছোঁ অকণমান দেৰি বহিম ইয়াতে অলপ অলপ লাহে লাহে বতাহ মাৰি থাকে যে বহুত বেছি ভাল লাগে আৰু ডিঙিটোৰ কাৰণে ইমান বেছি অশান্তি লাগি আছিল আজি দিনটো আপোনালোকৰ মাজত মই শ্বেয়াৰ কৰিছোঁ মানে কি কি কৰিছোঁ দিনটো আজি গোটেইখিনি আপোনালোকক দেখাবলৈ কাৰণে ট্ৰাই কৰিছোঁ একেবাৰে শেষলৈকে চাব দেই আৰু ভাবিছোঁ যিখিনি কাপোৰ এতিয়া শুকালে সেইখিনি এতিয়া সোমোৱাই দিম আৰু এনেকৈ ডিঙিটো খচখচাৰি থাকিলে বহুত বেছি অশান্তি লাগে ন কথা পাতিলে বেছি অশান্তি লাগে সেইফালে শুকান কাপোৰখিনি লৈ আহিলোঁ আৰু এতিয়া শুকান কাপোৰখিনি জাপিম আৰু আজি বেডশ্বীটখন একদম নিউ হয় নতুন বেডশ্বীট পাৰিছোঁ আৰু নতুন বস্তু ইউজ কৰি খুব বেছি ভাল লাগে ন আৰু এতিয়া এইটো কাপোৰখিনি জাপি লওঁ আৰু মাতটোৰ কাৰণে যে ইমান অশান্তি লাগি আছে এতিয়া টু থাৰ্টিমান বাজিছে অলপ পিছত হাজবেণ্ড আহি পাব ভাবিছোঁ দুটাই একেলগে লাঞ্চটো কৰি ল'ম আৰু আজি লাঞ্চত কি আছে তাকো দেখাম বাৰু দেই আপোনালোকক প্ৰথমতে এতিয়া কাপোৰখিনি জাপি লওঁ সেইদিনাখন ভাতৰ লগত খাবলৈ আলু ভাজি বনাইছিলোঁ আৰু হাজবেণ্ডে আলু ভাজি খাই খুব বেছি ভাল পায় আৰু আপোনালোকেও কোনে কোনে আলু ভাজি খায়ে ভাল পায় কমেণ্ট কৰি জনাবচোন দেই আৰু লগতে বনাইছিলোঁ মাছৰ তৰকাৰী ডাংবটি আলু বিলাহী তেনেকৈ মাছৰ তৰকাৰী বনাইছিলোঁ আৰু লগতে দাংবটিৰ ভাজিও বনাইছিলোঁ তাৰপিছত আমি গধূলি অলপ ওলাই গৈছিলোঁ আৰু কেতিয়াবা এনেকৈ আমাৰ ওলাই যোৱা হৈয়ে থাকে গধূলিত আৰু সেইদিনাখন গধূলি ওলাই যাওঁতে এইফালে চামোচা চাট ল'লে হাজবেণ্ডে চামোচা চাট খালে আৰু মই খাইছিলোঁ ভেজ চাওমিন আৰু এনেকৈ ব্লগটো সামৰিছোঁ কেনেকুৱা লাগিলে প্লিজ কমেণ্ট কৰি জনাব দেই